সংগীত আৰু চিনেমাৰ পৰা অকণমান আহৰি লৈ এবাৰ ফুটবলৰ জ্বৰত আক্ৰান্ত জুবিন গাৰ্গ। বিশ্বকাপ ফুটবল উপভোগ কৰিবলৈ ৰাছিয়াত জুবিন গাৰ্গ। ৰাছিয়াত বিশ্বকাপৰ মেচ উপভোগৰ পিছত নিউজ লাইভক নিজৰ অভিজ্ঞতা বৰ্ণনা কৰিছে শিল্পীগৰাকীয়ে। আমি নিজ নিজ খেল চালোঁ, তিনিদিন থাকিলোঁ, চহৰতো থাকিলোঁ, গাঁৱতো থাকিলোঁ, হোটেলতো থাকিলোঁ, ভলগা নদীৰ পাৰত আমি বহুত ফূৰ্তি কৰিলোঁ। খোজকাঢ়ি খোজকাঢ়ি কলাফলৰ বিষ হৈ গৈছে, খোজকাঢ়ি ফুৰি ভালো লাগে তাত, কিন্তু ভৰিও বিষায়। আৰু আমি যিখন হোটেলত আছিলোঁ একদম ভলগা নদীৰ কিনাৰত, থেংকছ টু সৌমিক, বৰ ধুনীয়া এখন হোটেল। হোটেলখন নামটো আকৌ জমনি, হোটেলখন নাম হৈছে আজিমুট। প্ৰথম দিনা দেখি আহিছোঁ, বোলে এইটো কি নামটো কি আজিমুট। এনিৱে খুব ভাল লাগিলে, মস্কো গৈ আছোঁ, ট্ৰেইনত আছোঁ। ইণ্টাৰেষ্টিং, ট্ৰেইনখন উল্টাকৈ চলি আছোঁ, সিহঁতে কৈছে মূৰ ঘূৰাব, মানে একো নাই, অলপ দূৰ চলিলে আমি ফিক্স হৈ যাব পেলাই। ধুনীয়া ধুনীয়া জেগাৰ মাজেৰে গৈ আছোঁ, আপোনালোকে দেখিব পুৰণা পুৰণা ট্ৰেইন আছে ইয়াত। ট্ৰেইনটো খুব ডাঙৰ ইয়াত, ট্ৰেইন পৰিবহণৰ কাৰণে অসমৰ নিচিনা অলমষ্ট। ট্ৰেইনত বহুত মানুহ যায়, ভাল ভাল মানুহ যায়। ট্ৰেইনবিলাক খুব ভাল, ধুনীয়া ধুনীয়া ট্ৰেইন। ট্ৰেইনত ৰেষ্টুৰেণ্ট থাকে, খুব চাফা, খুব ভাল, এইবিলাক শিকিবলগীয়া বস্তু। আৰু মস্কো গৈ পেলাই বাইকখিনি ক'ম, সবকে কিবা ক'ব পাৰে। Well, we had a great experience here. We met